চাওঁ। পোনপ্ৰথমতে মোৰ তৰফৰ পৰা আপোনালোকক সকলোকে বাইশ উৎসৱৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ ৰাভা জনজাতিটো সমগ্ৰ বিশ্ব দৰবাৰত প্ৰতিষ্ঠা, প্ৰসাৰ তথা প্ৰচাৰৰ উদ্দেশ্যে যি প্ৰচেষ্টা হাতত লৈ আমাৰ বাবে এইখন মঞ্চ উপস্থাপন কৰি আগবঢ়াই দিছে, তাৰ বাবে মই ধন্যবাদ জনাব বিচাৰিছোঁ দুধনৈ আঞ্চলিক ৰাভা ছাত্ৰ সন্থা, দুধনৈ আঞ্চলিক মহিলা পৰিষদ আৰু দুধনৈ আঞ্চলিক স্বস্থ অনুসূচী দাবী সমিতিৰ সমূহ কাৰ্যকৰ্তা তথা বিশিষ্ট ব্যক্তিসকলক, লগতে এই প্ৰতিযোগিতাখনৰ মঞ্চত উপস্থিত থকা সমূহ বিচাৰকবৃন্দলৈ মই মোৰ শ্ৰদ্ধা আন্তৰিকতাৰে জ্ঞাপন কৰিছোঁ আৰু ইয়াত উপস্থিত থকা সমূহ ৰাইজলৈ মই মোৰ মৰম ভালপোৱা যাচিছোঁ। প্ৰাকৃতিক সৌন্দৰ্যৰে পৰিপূৰ্ণ তথা সাংস্কৃতিক ৰাজধানী ৰূপে পৰিচিত অসমৰ গোৱালপাৰা জিলাৰ মই দুধনৈৰ বাসিন্দা। মোৰ নাম শ্ৰী যৌতিকা ৰাভা, প্ৰতিযোগী নম্বৰ 33। মোৰ অভিৰুচি হৈছে অভিনয়, নেমৰাচম। খুব ধুনীয়াকৈ কৈছা তুমি কথাখিনি যৌতিকা। তোমাৰ মানে তোমাৰ নিজৰ গুণ আটাইতকৈ কোনটো গুণ ভাল বুলি ভাবা আৰু আটাইতকৈ কিবা গুণ যদি তুমি নিজৰ বেয়া পোৱা আমাক ক'বা নেকি? নিশ্চয় বাইদেউ, ভালটো কোৱা। ধন্যবাদ প্ৰথমে আপোনাৰ এই সুন্দৰ প্ৰশ্নটিৰ বাবে। মোৰ ভাল গুণটো হ'ল মই আত্মনিৰ্ভৰশীল হয়, যিটো মই ক'ব বিচাৰিম যে মই ক্লাছ ছেভেনৰ পৰা মই মোৰ মা দেউতাৰ টকা মই নলওঁ, মই বেছিভাগ মই নিজে কাম কৰোঁ আৰু মই বৰ্তমান এগৰাকী শিক্ষিকা হিচাপে কাম কৰি আহিছোঁ আৰু তাৰ লগে লগে মই অভিনয়ো কৰোঁ, সবখিনি কাম মই কৰোঁ, হাজিৰা পৰ্যন্ত কৰিব পাৰোঁ মই আৰু অলৰেডি মই কৰিছোঁ। এইবাৰ আমাৰ গাঁৱৰ যিটো ৰাস্তা সেই ৰাস্তাৰ কামটোও মই কৰিছোঁ, হাজিৰা কৰিছোঁ। ধন্যবাদ। আৰু এইবাৰ মই ক'ব এটা কথা মই জনাব পালে মই অত্যন্ত ভাল পাওঁ। মই সৰুৰ পৰাই দেখিছোঁ মোৰ দেউতা মানে আগতে অত্যন্ত কষ্ট কৰিছিলে যিহেতু হাল বাইছিলে, তো বৰ্তমান মানে দেউতাৰ মানে নাৰ্ভৰ প্ৰব্লেম হৈ গ'ল যাৰ কাৰণে ভালকৈ খোজ কাঢ়িব নোৱাৰে আৰু দেউতাৰ ব্যৱসায়ত মানে অত্যন্ত বাধা আহি পৰিলে। তো দেউতাই এদিন মোক ভালকৈ বহাই পিনে ক'লে যে সৰু মা মই দোকান এখন খুলিব বিচাৰিছোঁ। তো তেনেকৈ কোৱা দেউতাও মানে অকণমান মানে দেউতাৰ হয়তো আশা এটা জাগিল যে মই চাগে তেওঁক অকণমান হ'লেও সহায় কৰিব পাৰিম। তেতিয়া দেউতাই মোক পইচাৰ কথা ক'লে যে মই অমুকৰ পৰা ধাৰলৈ ল'ম ভাবিছোঁ, তুমি কি কোৱা? মই তেতিয়া ক'লোঁ নালাগে দেউতা, মোৰ মহিলা গোট এটা আছে মই তাৰে পৰাই আপোনাক দি দিম। আৰু মই এতিয়া দেউতাক তাৰে পৰা ধাৰ কৰি হ'লেও দেউতাক দোকান এখন খুলি দিছোঁ, এইটোৱে মোৰ ভাল গুণ বুলি কওঁ। ধন্যবাদ। আৰু মোৰ বেয়া গুণটো হ'ল মই বেয়া গুণ তেনেকৈনো কি ক'ম, মানে মই সহজে মানুহক মাত দিব নোখোজোঁ, যদি মোক কোনোবাই মাত দিয়ে তেতিয়াহ'লে মই তাৰ লগত বহুত বেছি ভাল হৈ যাম। প্ৰথমে মানুহজনে মোক ভাবিব যে ছোৱালীজনী মাত নিদিয়ে, মই চুপচাপকৈ থাকোঁ মানে এনেকৈ থাকোঁ, যেতিয়া মোক মাত দিয়ে তেতিয়া হয় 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 এনেকুৱা টাইপৰ। তো এইটো মই ভাবোঁ আৰু কোনোবাখিনিত মোৰ বেয়া গুণ। মই যিহেতু অভিনয় কৰি ভাল পাওঁ, মই আপোনালোকে যদি আমনি নাপায় মই মোৰ অভিনয় এটি দেখুৱাব বিচাৰিছোঁ যদি অনুমতি দিয়ে মানে এতিয়া কেইটা বাজিছেটো গম পাইছা? 3:30 বাজিবৰ হ'ল, অকণমান সময় দিছোঁ তোমাক, 1 মিনিটত তুমি অকণমান আমাক দেখুৱাই। বৰ্তমান আমাৰ সমাজত এটা জঘন্য ঘটনা ঘটি আছে, কাণ্ড, যি কাণ্ডটোৰ নাম হৈছে ধৰ্ষণ কাণ্ড। আৰু সেই ধৰ্ষণ কাণ্ডৰ পিছত ধৰ্ষিতা এগৰাকীৰ মনত কি ভাৱ হয়, তাৰ পিছত তাৰ জীৱন চক্ৰটোনো কেনেকৈ চলে, মই তাকে মোৰ অভিনয়টিৰ মাজতে মই দেখুৱাব বিচাৰিছোঁ। কিবা যদি ভুল ভ্ৰান্তি হয় আশা কৰোঁ আপোনালোকে মোক ক্ষমা কৰি দিব। কি ভুল আছিল মোৰ, কি ভুল আছিল মোৰ, যিয়ে দানৱৰ দৰে মোৰ দেহৰ ভক্ষণ কৰি নিজৰ পিয়া বুজালে, কি ভুল আছিল মোৰ? মইতো এদিনা স্কুলৰ পৰা ঘৰলৈ আহি আছিলো, সিহঁতে মোৰ ইয়াত চুলে ইয়াত চুলে ইয়াত চুলে, মই চিঞৰি চিঞৰি ইমান অনুৰোধ কৰিলো মোক যা
ভুল আছিল মোরা পুতলারে খেলা বয়কত মুখ নির্জীব পুতলা উজাই মোর দেহর ভক্ষণ করি মোর দেহর লগত খেলিলে তারিখে আর মোর ভন্তি মুকুতা খাখলারি ধর্ষণ কাণ্ড এটা হয় যার কারণে মানে বাধ্য হয়ে গেল এই অভিনয়টি করবর কারণে আর তারপিছতে তার ভাইয়ে যখন মোর ভাল বন্ধু আছিল স্কুলিয়া জীবনের সময় হিরণ্য খাখলারি হত্যা করে দিয়া হয় মানে এইখান মঞ্চরপরা ন্যায় বিচারিছো যাতে ঘরখনে আর প্রতিগী ধর্ষিতা নারীয় ন্যায় পায় নেমরা চাও।